অক্ষয় চান্দৰ অভিনয়ত হস্পিটেলে হস্পিটেলে ঘূৰি ত্ৰাহি মধুসূদন দেখিছে অসম আৰক্ষী তথা চি আই ডিয়ে। এছ আই পৰীক্ষাৰ কেলেংকাৰীৰ অন্যতম অভিযুক্ত অক্ষয় টেলিকমিউনিকেশ্যনৰ স্বত্বাধিকাৰ অক্ষয় চান্দ প্ৰকৃত অৰ্থতে যেন এক দক্ষ অভিনেতা। বলিউডৰ ছুপাৰষ্টাৰ অক্ষয় কুমাৰো যেন পিছ পৰি ৰ'ব এই কুখ্যাত অক্ষয় চান্দৰ সন্মুখত। ৰাজ্যৰ চি আই ডি বিভাগক খাটে খাটে পানী খুৱাইছে এইজন তথাকথিত অভিনেতাই। প্ৰথমে পলায়ন আৰু আত্মগোপন, তাৰ পাছত ৰহস্যজনকভাৱে মাৰোৱাৰী হস্পিটেলত ভৰ্তি। হয়তো আৰক্ষী তথা চি আই ডি চকুত ধূলি দি আদালতৰ পৰা অগ্ৰিম জামিন লাভৰ বাবে আত্মগোপনৰ নিৰাপদ স্থান হিচাপে বাছি লৈছিল মাৰোৱাৰী হস্পিটেল। কিন্তু তাতো চি আই ডি আৰু আৰক্ষীৰ নজৰ পৰাত অতি চতুৰ এই বনিয়াই অন্য এক নাটক ৰচনা কৰি কিছুদিনৰ কাৰণে হ'লেও গ্ৰেপ্তাৰৰ পৰা ৰক্ষা পাবলৈ সক্ষম হ'ল। এই নাটকৰ অংশ হিচাপে এইবাৰ এইজন দালাল বনিয়াই এনে এক শাৰীৰিক ব্যাধিৰ উল্লেখ কৰিলে যিটো বিভাগ উক্ত হস্পিটেলত উপলব্ধ নহয়, যাৰ চিকিৎসাৰ বাবে তেওঁক এপ'ল' হস্পিটেললৈ ৰেফাৰ কৰাৰ গত্যন্তৰ নাছিল মাৰোৱাৰী হস্পিটেল কৰ্তৃপক্ষৰ। এই কথা অক্ষয় চান্দে ভালকৈ জানিছিল যে মাৰোৱাৰী হস্পিটেলৰ পৰা ৰিলিজ দিয়াৰ লগে লগেই চি আই ডিৰ হাতত গ্ৰেপ্তাৰ হোৱাটো খাটাং। এইদৰেই অক্ষয় চান্দে অসম আৰক্ষী তথা চি আই ডিক হাবুডুবু খুৱাইছে। এতিয়া পুনৰ কি নাটকৰ পাতনি মেলে সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, জাগৰণ নিউজ, গুৱাহাটী।